নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমি আলোচনা কৰিম অসমৰ প্ৰথম আৰু একমাত্ৰ ফিল্ম ষ্টুডিঅ' জ্যোতি চিত্ৰবনৰ ইতিহাসৰ বিষয়ে। যিহেতু আপোনালোকে জানে, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই চিত্ৰবন ষ্টুডিঅ'টো সাজি উলিয়াইছিলে, আৰু সেই চিত্ৰবন ষ্টুডিঅ'ৰ ইতিহাসটো যদি আমি অকণমান বুজি লওঁ, তেতিয়া জ্যোতি চিত্ৰবন ষ্টুডিঅ'টো কিয় জন্ম হ'ব লগা হ'ল, ইয়াৰ কেতিয়া জন্ম হৈছিলে, ইয়াৰ কি কি সুবিধা আছে, সেই বিষয়ে বুজাত আপোনালোকৰ অলপ সুবিধা হ'ব। সেইবাবে আমি চিত্ৰবনৰ ইতিহাসটো অলপ আমি বুজি ল'বলৈ আমি চেষ্টা কৰিম। যেতিয়া ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই ইংলেণ্ডৰ পৰা উভতি আহিছিলে, তেওঁ পোনে পোনে ভাৰতলৈ নাহি জাৰ্মানীলৈ গৈছিলে। তেতিয়া জাৰ্মানীৰ তেওঁৰ বাল্চবাৰ্গত থকা এটা ষ্টুডিঅ', সেই ষ্টুডিঅ'টোৰ নাম হৈছে UFA। সেই ষ্টুডিঅ'ত তেওঁ ছমাহৰ বাবে প্ৰশিক্ষণ লৈছিলে। চলচ্চিত্ৰ নিৰ্মাণৰ যিবিলাক কলা কৌশলৰ প্ৰয়োজন, সেইবিলাকৰ ওপৰত তেওঁ এটা প্ৰশিক্ষণ লৈছিলে। তাৰপিছতে সেই প্ৰশিক্ষণ শেষ হোৱাৰ পিছত তেওঁ অসমলৈ আহিছিলে, আৰু অসমলৈ অহাৰ পিছত তেওঁ জয়মতী কাহিনীটোৰ ওপৰত এখন বোলছবি নিৰ্মাণৰ পৰিকল্পনা কৰিছিল। পৰিকল্পনা কৰোঁতে তেওঁ দেখিলে যে ইয়াৰ বাবে এটা ষ্টুডিঅ'ৰ প্ৰয়োজন হ'ব, আৰু সেইবাবে তেওঁ চিত্ৰবন ষ্টুডিঅ'টো নিৰ্মাণ কৰিব লগা হৈছিলে। আৰু এই চিত্ৰবন ষ্টুডিঅ'টো বৰ্তমানৰ শোণিতপুৰ জিলাৰ ভোলাগুৰি চাহ বাগিচাত আছে, আৰু তেতিয়াই তেওঁ থলুৱা সামগ্ৰী ব্যৱহাৰ কৰি এই চিত্ৰবন ষ্টুডিঅ'টো তেওঁ নিৰ্মাণ কৰিব লগা হৈছিলে। আৰু যেতিয়া চিত্ৰবন ষ্টুডিঅ'টো তেওঁ নিৰ্মাণ কৰিলে, তেতিয়া যিসকল অভিনেতা অভিনেত্ৰীসকল আহি পালেহি, তেওঁলোকক দুটা কেম্পত ভাগ কৰিছিলে, আৰু পুৰুষ মহিলাসকলক পৃথকে পৃথকে চলচ্চিত্ৰ অভিনয়ৰ যিবিলাক কলা কৌশল হয়, সেইবিলাক তেওঁলোকে প্ৰশিক্ষণ দিয়াইছিলে। ছবিৰ কাৰিকৰী কামৰ বাবে লাহোৰৰ পৰা কলা কৌশলীসকল আহিছিলে। বিশেষকৈ লাহোৰৰ পৰা আহিছিলে ফৌজি ভাতৃদ্বয়, যি দুজনে নিজে ফৌজি ছাউণ্ড ছিষ্টেমটো আৱিষ্কাৰ কৰিছিলে, আৰু সেইটো জয়মতীৰ বোলছবি নিৰ্মাণত যথেষ্ট সহায় কৰিছিলে। জয়মতীৰ দৃশ্যগ্ৰহণত যিটো কেমেৰা ব্যৱহাৰ কৰা হৈছিলে, সেই কেমেৰাও কিন্তু কলিকতাৰ মেহতাৰ পৰা অনা হৈছিলে। ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ চিত্ৰবন ষ্টুডিঅ'ত নিৰ্মাণৰ বাবে যিবিলাক ঘৰ সাজিছিলে, সেই ঘৰসমূহ কিন্তু থলুৱা সামগ্ৰী, যেনেকৈ কলগছ, বাঁহগছ, বেত, এনেধৰণৰ সামগ্ৰীসমূহ ব্যৱহাৰ হৈছিলে। যেতিয়া ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই দেখিলে যে জয়মতীৰ চিত্ৰগ্ৰহণৰ বাবে ভিতৰচৰাত এটা আহোম ৰাজচৰাৰ প্ৰয়োজন হয়, সেই আহোম ৰাজচৰাটো তেওঁ সাজি ল'বলৈ তেওঁ বাঁহৰ জাপি, পহু, মহৰ শিং আৰু নগা জাতি তেওঁ তেতিয়া ব্যৱহাৰ কৰিছিলে। লগতে তেওঁ পুৰণা সাজপাৰ, বাচন বৰ্তন, সেইবিলাকো তেওঁ ইয়াত গোটাই লৈছিলে। 1933 চনৰ ডিচেম্বৰ মাহত কলা কৌশলীসকল যেতিয়া চিত্ৰবনত জমা হ'বলৈ ধৰে, তেতিয়া তাতেই তেওঁলোক সকলোৰে থকা খোৱাৰ ব্যৱস্থাসমূহ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৰি দিছিলে। আৰু ফিল্মখন পৰিস্ফুটনৰ বাবে ৰসায়নগাৰৰ ব্যৱহাৰ প্ৰয়োজন হৈছিলে, আৰু সেইবাবে ৰসায়নগাৰ তাত ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই গঢ়ি তুলিছিলে। তাৰপিছত ফিল্ম পৰিস্ফুটনৰ বাবে তাত বৰফৰো প্ৰয়োজন হৈছিলে, আৰু সেইবাবে সেই বৰফসমূহ কলিকতাৰ পৰা অনাৰ তেওঁ ব্যৱস্থা কৰিব লগা হৈছিলে। গতিকে কিমান কষ্টসাধ্য আছিলে এখন ছবি নিৰ্মাণ কৰাত সেই সময়ত, এতিয়া হয়তো আপোনালোকে বুজি পাইছে। আৰু চিত্ৰবন ষ্টুডিঅ'ৰ কথা নটসূৰ্য ফণী শৰ্মাই লিখি থৈ গৈছিলে তেওঁৰ আত্মজীৱনী এইদৰে, যে ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কেৱল চিত্ৰবন ষ্টুডিঅ'টোক কেৱল ষ্টুডিঅ' হিচাপে ব্যৱহাৰ কৰা নাছিলে, তেওঁ তাত চিনেমা সম্পৰ্কীয় পাঠদানো অভিনেতা অভিনেত্ৰীসকলক দিছিলে, যাতে জয়মতীৰ পুলছবিৰ ছবিগ্ৰহণ যাতে ভাল হয়, তেওঁলোকৰ অভিনয়সমূহ ভাল হয়, সেই সম্পৰ্কে তেওঁ যথেষ্ট প্ৰয়াস কৰিছিলে। চিনেমাৰ পৰিস্ফুটনৰ বাবে যিবিলাক কাম কাজ, সম্পাদনা, কেমেৰাৰ স্থান ইত্যাদিৰ ওপৰত যিমানবিলাক তেওঁ পাৰে, সেই সম্যক জ্ঞানসমূহ অভিনেতা অভিনেত্ৰীসকলক, লগতে অন্যান্য কলা কৌশলীসকলক দিবলৈ তেওঁ চেষ্টা কৰিছিলে। অভিনয়ৰ বাহিৰেও অভিনেতা অভিনেত্ৰীসকলক নৃত্য গীত, শৰীৰচৰ্চাৰ যি প্ৰয়োজন আছিলে, সেইবিলাকো তেওঁ দিবলৈ চেষ্টা কৰিছিল। ছবিৰ শ্বুটিঙৰ কাম যেতিয়া 1934 চনত আৰম্ভ হ'ল, এইখিনিতে অত্যন্ত দুৰ্ভাগ্যজনক যে তেতিয়া আমাৰ জয়মতীৰ চৰিত্ৰটোৰ বাবে এগৰাকী মহিলা বিচাৰি পোৱা নাছিলে, বিশেষকৈ উপযুক্ত অভিনেত্ৰী এগৰাকী বিচাৰি নোপোৱাৰ বাবেই সেই অভিনয় তাতেই বন্ধ কৰি দিব লগা হৈছিলে। কিন্তু লাহে লাহে তেওঁ বিচাৰি গ'ল গোলাঘাটৰ ওচৰৰ এখন গাঁৱত, আইদেউ সন্দিকৈক তেতিয়া বিচাৰি পালে, আৰু আইদেউ সন্দিকৈ যথেষ্ট বাধা বিঘিনিৰ
বাধা বিঘিনিক আওকাণ কৰি তেওঁ জয়মতী চৰিত্ৰ অভিনয় কৰিবৰ বাবে ৰূপকৰ জ্যোতি প্ৰসাদকৰ লগত তেতিয়া তেওঁ আহিব লগা হ'ল। আৰু এনেদৰেই তেওঁলোকৰ চিত্ৰগ্ৰহণ আৰম্ভ হৈ থাকিল আৰু 1935 চনত ছবিখন ৰূপকৰ জ্যোতি প্ৰসাদকৰলৈ মুক্তি দিয়ে। কিন্তু ব্যৱসায়িকভাৱে ইয়াৰ লাভালাভ নহ'ল আৰু ইয়াৰ যিখিনি ধাৰ কমচে কম 50,000 ওপৰত জয়মতীৰ ছবিখন নিৰ্মাণত খৰচ হৈছিলে আৰু সেইবাবে প্ৰায় 12,000 টকাত ইয়াৰ এপিছদ 1939 চনত তেখেতৰ দ্বিতীয়খন ভুল ছবি ইন্দ্ৰমালতীক নিৰ্মাণ কৰে। কিন্তু ইন্দ্ৰমালতী কিন্তু চিত্ৰবনত তেওঁ ইয়াত দৃশ্যগ্ৰহণ কৰা নাছিলে। সেই কিন্তু ইন্দ্ৰমালতীও কিন্তু ইয়াত সফল নহ'ল আৰু লাহে লাহে তেতিয়া অসমীয়া চিনেমা অসমীয়া ভাষাত নিৰ্মাণ হোৱা চিনেমা মুক্তি পাবলৈ কম হৈ পৰে। কিন্তু ৰূপকৰ জ্যোতি প্ৰসাদ আগৰৱালাই যিটো বীজ ৰুই থৈ গ'ল সেই বীজৰ ফল কিন্তু পিছলৈ সেই বীজে কিন্তু পিছলৈ প্ৰভাৱ খুব প্ৰভাৱশালী হ'ল। কিয়নো যেতিয়া লাহে লাহে সাংস্কৃতিক জগতত এই চিনেমাৰ যি উত্থান হ'ল তেতিয়া কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, নটসূৰ্য ফণী শৰ্মা আৰু ভূপেন হাজৰিকাৰ দৰে সাংস্কৃতিক জগতৰ মহিৰুসকলে যথেষ্ট চৰকাৰৰ ওপৰত হেঁচা দিবলৈ চালে আৰু তেওঁলোকে চৰকাৰক দাবী উত্থাপন কৰিলে যে চিত্ৰবন ষ্টুডিঅ'ক পুনৰ স্থাপন কৰাব লাগে আৰু সেই চিত্ৰবনক পুনৰ স্মৃতিৰ মৰ্যাদা দি তেওঁলোকক জীয়াই ৰাখিব লাগে সেই চিত্ৰবন ষ্টুডিঅ'ক। আৰু তাৰ পৰিপ্ৰেক্ষিততে 1961 চনত মুখ্যমন্ত্ৰী সেই সময়ৰ মুখ্যমন্ত্ৰী আছিলে বিমলা প্ৰসাদ চলিহা, তেওঁ ইয়াৰ আগভাগ লয় আৰু সেই 1961 চনতেই গুৱাহাটীৰ কাহিলীপাৰাত জ্যোতি চিত্ৰবন ষ্টুডিঅ'টো নিৰ্মাণ হয় আৰু এই চিত্ৰবনটোৰ নাম ৰূপকৰ জ্যোতি প্ৰসাদ আগৰৱালাৰ স্মৃতিত তেখেতৰ নামটোৰ প্ৰথম অংশ জ্যোতি ৰাখি আৰু তেখেতে যিটো ষ্টুডিঅ' প্ৰথম নিৰ্মাণ কৰিছিলে চিত্ৰবন দুইটা লগ লগাই জ্যোতি চিত্ৰবন ষ্টুডিঅ'টো প্ৰতিষ্ঠা কৰিলে। ষ্টুডিঅ'টো 1968 চনত কেৱল এখন শ্বুটিং ফ্ল'ৰ আছিলে আৰু সেই এখন শ্বুটিং ফ্ল'ৰ জৰিয়তে তেওঁলোকে কাম কৰিব লগা হৈছিলে আৰু সেই শ্বুটিং ফ্ল'ৰৰ নাম দিয়া হৈছিলে তেতিয়া অসমৰ প্ৰথমগৰাকী ভুল ছবিৰ পৰিচালক প্ৰমথেশ চন্দ্ৰ বৰুৱা। এইখিনিতে কিন্তু কনফিউজন হ'ব পাৰে, প্ৰমথেশ চন্দ্ৰ বৰুৱাই কিন্তু বাংলা ভাষাত তেওঁ ভুল ছবি নিৰ্মাণ কৰিছিলে আৰু ৰূপকৰ জ্যোতি প্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া ভাষাত ভুল ছবি নিৰ্মাণ কৰিছিলে আৰু সেইবাবে প্ৰথম অসমৰ পৰা ভুল ছবি নিৰ্মাণ কৰা প্ৰমথেশ বৰুৱাৰ নামত এই শ্বুটিং ফ্ল'ৰৰ নামটো ৰাখিলে। ইয়াৰ পিছতে নিম বৰুৱাই এই শ্বুটিং ফ্ল'ৰতে তেওঁ ভদৰী তথ্যচিত্ৰখন তেওঁ ইয়াত শ্বুটিং কৰিলে আৰু এইখনেই হৈছে জ্যোতি চিত্ৰবনত শ্বুটিং কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰ। ইয়াৰ পিছতে 1972 চনত অসমীয়া ভুল ছবি বিভ্ৰাটখনৰ মুক্তি পায় আৰু বিভ্ৰাটখনত যিমানবিলাক অসমীয়া গীতৰ ৰেকৰ্ডিং কৰা হৈছিলে সেই সমগ্ৰ সকলোবিলাক গীতৰ ৰেকৰ্ডিং জ্যোতি চিত্ৰবনতেই কৰা হৈছিলে আৰু সেইবাবে জ্যোতি চিত্ৰবনত অসমীয়া ছবিৰ আটাইতকৈ গীত ৰেকৰ্ডিং কৰা বিভ্ৰাট প্ৰথম অসমীয়া ছবি। 1973 চনত ষ্টুডিঅ'টো জ্যোতি চিত্ৰবন ছ'চাইটি নামেৰে এখন চৰকাৰ নিয়ন্ত্ৰিত পঞ্জীভুক্ত সমিতিৰ অধীনলৈ যায় অনা হয়। ইয়াৰ কাৰণ এটাই যে ষ্টুডিঅ'টোৰ আন্তঃগাঁথনি সবল হ'বলৈ হ'লে তাক যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় আৰু চৰকাৰৰ হস্তক্ষেপৰ প্ৰয়োজন আছিল আৰু সেইবাবে 1973 চনত জ্যোতি চিত্ৰবন ছ'চাইটিখন গঠন কৰা হ'ল। তাৰ পিছতেই জ্যোতি চিত্ৰবনক এই চৰকাৰৰ নিয়ন্ত্ৰণলৈ অনা হয় আৰু এই সমিতিখনত বহুকেইটা চৰকাৰী বিভাগৰ মুৰব্বী আৰু অসমৰ চলচ্চিত্ৰ জগতৰ কেইগৰাকীমান বিশিষ্ট ব্যক্তি সদস্যৰূপে ৰখা হৈছিলে আৰু তাৰে ভিতৰত মহেশ মল্ল বুজৰ বৰুৱা, পীযুষ কান্তি ৰয়, ইন্দুকল্প হাজৰিকা এই প্ৰতিষ্ঠানটোৰ প্ৰথম অৱস্থাতে যোগদান কৰি তেওঁলোকে অসমৰ যুৱশিল্পীক তেওঁলোকে চলচ্চিত্ৰকলাৰ প্ৰশিক্ষণ দিছিলে আৰু ইয়াত যথেষ্ট তেওঁলোকে অৱদান আগবঢ়াইছিলে। যেতিয়া চলচ্চিত্ৰ আৰু দূৰদৰ্শনৰ জগতলৈ এক অনন্য পৰিৱৰ্তন আহিলে তেতিয়া সেই পৰিৱৰ্তনৰ লগত খাপ খুৱাই চলিবলৈ আৰু বজাৰৰ চাহিদাটোৰ প্ৰতি লক্ষ্য ৰাখি 1995 চনত পুনৰ এই জ্যোতি চিত্ৰবনৰ ভিডিঅ' বিভাগ এটা খোলা হ'ল আৰু এইটো এটা বিৰল উন্নতি বুলি আমি ক'ব পাৰোঁ জ্যোতি চিত্ৰবনৰ। তাৰপিছতে এই বিভাগটো কিন্তু 1995 চনত কিন্তু উদ্বোধন কৰিলে সেই সময়ৰ মুখ্যমন্ত্ৰী আছিলে হিতেশ্বৰ শইকীয়া। তাৰপিছতে 1996 চনত অসম চৰকাৰে নৰকাকৰ পাহাৰৰ নামনিত এক
সুন্দৰ ঠাইত 10 একৰ ভূমিত জ্যোতি চিত্ৰবনক চৰকাৰী ষ্টুডিঅ' হিচাপে প্ৰতিষ্ঠা কৰি দিয়ে। তাৰপিছত অসম চুক্তিৰ যি 3 নং দফা হৈছিলে আৰু সেই মৰ্মে ফিল্ম চিটিৰ আধাৰশিলা সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই 2009 চনত সেই আধাৰশিলা স্থাপন কৰে আৰু যিটো চলচ্চিত্ৰ উন্নয়নৰ বাবে যথেষ্ট প্ৰয়োজন আছিল আৰু এয়া আছিল জ্যোতি চিত্ৰবনৰ আন এক পদক্ষেপ। জ্যোতি চিত্ৰবনৰ সুবিধাসমূহ ঠিক এনেধৰণৰ, আগতে 1968 চনত 1 শ্বুটিং ফ্ল'ৰ আছিলে, এতিয়া ইয়াত 4 শ্বুটিং ফ্ল'ৰ আছে, 208 আসনযুক্ত এটা বাতানুকূল প্ৰেক্ষাগৃহও আছে আৰু মোবাইল জেনেৰেটৰ ভেন আছে, অডিঅ' ৰেকৰ্ডিং আৰু মিক্সিং ষ্টুডিঅ' আছে, প্ৰায় 10 একৰ চৌহদত আউটডোৰ শ্বুটিঙৰো সুবিধা আছিলে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জ্যোতি চিত্ৰবন কেনেকৈ জন্ম হ'ল এই সম্পৰ্কে কিছু ধাৰণা পালে। এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি আপোনালোক আপডেট হৈ থাকিব। ধন্যবাদ।